তিয়কৰ ৰাজত সংঘটিত হ'ল এক ভয়ংকৰ অগ্নিকাণ্ড। সোমবাৰে নিচেই পুৱাতে সংঘটিত হ'ল এই অগ্নিকাণ্ড, জুইত জাহ গ'ল তিনিজনকৈ লোকৰ বাসগৃহ। গাঁওখনৰ বীৰ সিং বেদিয়া, পান্তা বেদিয়া আৰু শ্যাম বেদিয়া নামৰ তিনিজন লোকৰ বাসগৃহ সম্পূৰ্ণৰূপে ভস্মীভূত হ'ল। পাছত ঘটনাস্থলীত আৰক্ষী আৰু অগ্নি নিৰ্বাপক বাহিনীৰ লোক উপস্থিত হৈ অগ্নি নিৰ্বাপন কৰে। এই অগ্নিকাণ্ডত জাহ গ'ল লক্ষাধিক টকাৰ সা সামগ্ৰী। এই অগ্নিকাণ্ড কিদৰে সংঘটিত হ'ল সেয়া এই পৰ্যন্ত স্পষ্ট হোৱা নাই, যদিও ইয়াত দুৰ্বৃত্তই অগ্নি সংযোগ কৰাৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় ৰাইজে। এই ঘটনা তিয়কৰ ৰাজৈত ৰাজৈত এইদৰে পুৱাই সংঘটিত হ'ল এক ভয়ংকৰ অগ্নিকাণ্ড, জুইত জাহ গ'ল তিনিজনকৈ লোকৰ বাসগৃহ। আৰু গাঁওখনৰ বীৰ সিং বেদিয়া, পান্তা বেদিয়া আৰু শ্যাম বেদিয়া নামৰ লোক তিনিওজনৰ বাসগৃহ সম্পূৰ্ণৰূপে ভস্মীভূত হ'ল, জুইত জাহ গ'ল লক্ষাধিক টকাৰ সামগ্ৰী। ওই পাঁচজন আগুন।